চ্যানেললৈ স্বাগতম জানালো। আজি নবমমান শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়টোৰ ৰাজনীতি বিজ্ঞান খণ্ডটোৰ প্ৰথম অধ্যায়ৰ ওপৰত আলোচনা কৰিম। প্ৰথম অধ্যায়টোৰ নাম হৈছে পলিটিকেল পাৰ্টিজ ইন ইণ্ডিয়া। ভাৰতৰ ৰাজনৈতিক দল, এতিয়া ৰাজনৈতিক দল কাক বোলে? ৰাজনৈতিক দল হ'ল এটা সংগঠন। এই সংগঠনটোত অন্তৰ্ভুক্ত হৈ থকা ব্যক্তিসকলে উমৈহতীয়া লক্ষ্য, নীতি, আদৰ্শ আদিক লৈ ৰাজনৈতিকভাৱে সংগঠিত হয়। আৰু এই সংগঠনটোৱে সদায় ক্ষমতা লাভৰ কাৰণে চেষ্টা কৰি থাকে আৰু ক্ষমতা লাভৰ কাৰণে নিৰ্বাচনতো অৱতীৰ্ণ হয়। পৃথিৱীৰ প্ৰত্যেকখন গণতান্ত্ৰিক ৰাষ্ট্ৰতে ৰাজনৈতিক দল থকাটো অতি প্ৰয়োজন, কাৰণ গণতন্ত্ৰ আৰু ৰাজনৈতিক দল এটা আনটোৰ পৰিপূৰক। ৰাজনৈতিক দল অবিহনে গণতন্ত্ৰ অচল হৈ পৰে। ঠিক সেইদৰে গণতন্ত্ৰ অবিহনে ৰাজনৈতিক দল অৰ্থহীন হয়। মাত্ৰ কিছুমান গণতান্ত্ৰিক দেশত এটা দলীয় ব্যৱস্থা থাকে, এদলীয় ব্যৱস্থা, যেনে আমি চীনৰ কথা ক'ব পাৰোঁ। কিছুমান দেশত দ্বিদলীয় ব্যৱস্থা থাকে, যেনে আমেৰিকা আৰু ইংলেণ্ডৰ কথা ক'ব পাৰোঁ। কিছুমানত বহুদলীয় ব্যৱস্থা থাকে, উদাহৰণস্বৰূপে আমাৰ ভাৰতবৰ্ষৰ কথা ক'ব পাৰোঁ, বাংলাদেশৰ কথা ক'ব পাৰোঁ, পাকিস্তানৰ কথা ক'ব পাৰোঁ, যিয়ে নহওক। মুঠতে গণতান্ত্ৰিক দেশ এখনে কৃতকাৰ্যতা লাভ কৰিবলৈ হলে তাত ৰাজনৈতিক দলৰ প্ৰভাৱ থাকিব লাগিব। এই ৰাজনৈতিক দলৰ ওপৰতে এই বিষয়টোৰ আলোচনা কৰা হৈছে। এতিয়া এই অধ্যায়টোত থকা প্ৰশ্ন উত্তৰবিলাক তোমালোকক মই দি যাম, তোমালোকে চাই যাবা। এক নম্বৰ প্ৰশ্ন, ৰাজনৈতিক দল কাক বোলে? উত্তৰ, ৰাজনৈতিক দল হ'ল কিছুমান ব্যক্তিৰ দ্বাৰা গঠিত হোৱা সংগঠন, যিটো সংগঠনত অন্তৰ্ভুক্ত হৈ থকা ব্যক্তিসকলৰ উমৈহতীয়া লক্ষ্য, নীতি, আদৰ্শ আদি থাকে আৰু সংগঠনটোৱে ক্ষমতা লাভৰ কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হয়। দুই নম্বৰ প্ৰশ্ন, ৰাজনৈতিক দলৰ বৈশিষ্ট্য কেইটা কি কি? উত্তৰ, এক নম্বৰ সংগঠন, দুই নম্বৰ নীতি আদৰ্শ আৰু আঁচনি, তিনি নম্বৰ ক্ষমতা দখলৰ বাবে আকাংক্ষা, চাৰি নম্বৰ জাতীয় স্বাৰ্থৰ প্ৰতি সন্মান। তিনি নম্বৰ প্ৰশ্ন, ৰাজনৈতিক দলৰ প্ৰধান কাম কি? উত্তৰ, ৰাজনৈতিক দলৰ প্ৰধান কামসমূহ হ'ল জনগণক ৰাজনৈতিক শিক্ষা প্ৰদানেৰে শিক্ষিত কৰা, জনগণৰ মনত ৰাজনৈতিক সজাগতা বৃদ্ধি কৰা, জনমত গঠন কৰা, জনমতক সু সংগঠিত ৰূপ দিয়া। ইয়াৰ উপৰি ৰাজনৈতিক দলে এখন সুস্থ সবল গণতান্ত্ৰিক ৰাষ্ট্ৰ গঢ় দিয়াত অতন্ত্ৰ প্ৰহৰী হিচাপে কাম কৰিব লাগে। নিৰ্বাচনত জয় হোৱা ৰাজনৈতিক দলটোৱে চৰকাৰ গঠন কৰে আৰু চৰকাৰ গঠন কৰিব নোৱাৰা বিৰোধীৰ আসনত থকা দলে চৰকাৰৰ কাম কাজৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখে আৰু প্ৰয়োজন হলে চৰকাৰক গঠনমূলক সমালোচনা আগবঢ়ায়। চাৰি নম্বৰ প্ৰশ্ন, গণতান্ত্ৰিক ৰাষ্ট্ৰত ৰাজনৈতিক দলৰ প্ৰয়োজনীয়তা সম্পৰ্কে লিখা। উত্তৰ, গণতান্ত্ৰিক ৰাষ্ট্ৰত ৰাজনৈতিক দলৰ অধিক প্ৰয়োজনীয়তা আছে। বৰ্তমান সময়ত গণতন্ত্ৰ আৰু ৰাজনৈতিক দল দুয়োটাই এটা আনটোৰ পৰিপূৰক। ৰাজনৈতিক দল অবিহনে গণতন্ত্ৰ অচল হয়। ঠিক সেইদৰে গণতন্ত্ৰ অবিহনে ৰাজনৈতিক দল অৰ্থহীন হয়। ৰাজনৈতিক দল হৈছে শাসক আৰু জনসাধাৰণৰ মাজত এক যোগসূত্ৰ।
পৃথিবীর প্রত্যেকখন গণতান্ত্রিক রাষ্ট্রতে দলীয় প্রথার ব্যবস্থা আছে। এই দলীয় প্রথা হয়তো করবাত একদলীয় চীন, করবাত দ্বিদলীয় ইংল্যান্ড আমেরিকা আদি, আর করবাত বহুদলীয় ভারতবর্ষ বাংলাদেশ পাকিস্তান আদি এই বহুদলীয় ব্যবস্থা আছে। গণতান্ত্রিক দেশত এই রাজনৈতিক দলে জনসাধারণক রাজনৈতিক শিক্ষা প্রদান করার লগতে তেওঁলোকক রাজনৈতিকভাবে সজাগ করে দিলে। এই দলবোৰে জনমত গঠন করার লগতে জনমত সুসংগঠিত রূপত রূপ দিয়ে। ইয়ার উপরে নির্বাচনের সময়ত যিটো দলে বিজয় হয় সেই দলটোৱে সরকার গঠন করে, আর সরকার গঠন করিব নোৱাৰা বিরোধীর আসনত থকা দলে সরকারের কাম কাজের উপর তীক্ষ্ণ নজর রাখে আর প্রয়োজন সাপেক্ষে গঠনমূলক সমালোচনা আগবঢ়ায়, সরকারক উচিত পথত অগ্রসর হবলৈ আহ্বান জানায়। মুঠতে এখন সুস্থ সবল গণতান্ত্রিক রাষ্ট্র গড় দিয়াত রাজনৈতিক দলে অতন্ত্র প্রহরী হিসাবে কাম করে। পাঁচ নম্বর প্রশ্ন, একদলীয় শাসন ব্যবস্থা থকা এখন দেশের নাম লিখা। উত্তর চীন। ছয় নম্বর প্রশ্ন, আমেরিকা যুক্তরাষ্ট্র থকা দলীয় ব্যবস্থাটো কি? উত্তর দ্বিদলীয় ব্যবস্থা। সাত নম্বর প্রশ্ন, গণতান্ত্রিক রাষ্ট্র এখনের কি দলীয় ব্যবস্থা বিশেষভাবে উপযোগী? উত্তর গণতান্ত্রিক রাষ্ট্র এখনত বহুদলীয় ব্যবস্থা থাকাটো প্রকৃত ব্যবস্থা বলিব পারি, যদিও একটা কথা লক্ষ্য করা গৈছে যে বহুদলীয় ব্যবস্থা থাকা গণতন্ত্রতকৈ দ্বিদলীয় ব্যবস্থা থাকা গণতন্ত্র অধিক সুস্থির আর সবল। বহুদলীয় ব্যবস্থা থাকা গণতন্ত্র সঘনাই সৃষ্টি হব পৰা রাজনৈতিক সংকট দ্বিদলীয় ব্যবস্থা দেখা না যায়। আট নম্বর প্রশ্ন, ভারতবর্ষের প্রথম রাজনৈতিক দল কোনটো? উত্তর ভারতীয় জাতীয় কংগ্রেস। ন নম্বর প্রশ্ন, কার নেতৃত্বত দ্য ইন্ডিয়ান এসোসিয়েশন গঠন হয়েছে? উত্তর সুরেন্দ্রনাথ ব্যানার্জীর নেতৃত্ব দ্য ইন্ডিয়ান এসোসিয়েশন গঠন হয়েছে। দশ নম্বর প্রশ্ন, ভারতের জাতীয় কংগ্রেসের প্রথম সভাপতি কোন আছিল? উত্তর উমেশ চন্দ্র ব্যানার্জী। এগারো নম্বর প্রশ্ন, ভারতীয় জাতীয় কংগ্রেসের কেতিয়া জন্ম হয়েছে? উত্তর 1885 সন। বারো নম্বর প্রশ্ন, ভারতীয় জাতীয় কংগ্রেস দলের প্রথম অধিবেশন কত বহিছিল? উত্তর বোম্বাই শহর। তেরো নম্বর প্রশ্ন, জাতীয় কংগ্রেসের পিছত জন্ম হওয়া দলটো কি? উত্তর জাতীয় কংগ্রেসের পিছত 1906 সনত মুসলিম লীগ নামের দলটোর জন্ম হয়। চৈধ্য নম্বর প্রশ্ন, ভারতের তৃতীয় রাজনৈতিক দলটো কি? উত্তর হিন্দু মহাসভা 1916 সনত। পনেরো নম্বর প্রশ্ন, চতুর্থ রাজনৈতিক দলটো কি আছিল? উত্তর স্বরাজ পার্টি। অবশ্যে এই স্বরাজ পার্টি দলটো পিছলৈ ভারতীয় জাতীয় কংগ্রেসের লগত সামিল হয়। ষোল নম্বর প্রশ্ন, ভারতবর্ষের প্রথমটো বাওপন্থী দলটো কি? উত্তর ভারতীয় সাম্যবাদী দল 1924 সনত। ভারতত এই দলটো পঞ্চম দল হিসাবে জন্ম লাভ করে। সতেরো নম্বর প্রশ্ন, ভারতীয় সাম্যবাদী দলটো কার আদর্শ কেন্দ্র করে জন্ম হয়েছে? উত্তর কার্ল মার্ক্সের সাম্যবাদী আদর্শ। আঠারো নম্বর প্রশ্ন, প্রথম সাধারণ নির্বাচনত অর্থাৎ 1952 সনত কিমানটা রাজনৈতিক দলে অংশগ্রহণ করেছিল? উত্তর 1952 সনত অনুষ্ঠিত হওয়া প্রথম সাধারণ নির্বাচনত 50ৰো অধিক রাজনৈতিক দলে অংশ লৈছিল। ইয়াৰে 14টা সর্বভারতীয় শ্রেণীর আর বাকিবোৰ রাজ্যিক আর আঞ্চলিক পর্যায়ের দল আছিল। 19 নম্বর প্রশ্ন, ভারতের রাষ্ট্রীয় পর্যায়ের রাজনৈতিক দলের নাম লিখা। উত্তর ভারতীয় জাতীয় কংগ্রেস, ভারতীয় জনতা দল, ভারতীয় কমিউনিস্ট পার্টি, তৃণমূল কংগ্রেস, আম আদমি ইত্যাদি।
20 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ প্ৰথমটো আঞ্চলিক দলৰ নাম লিখা উত্তৰ ডি এম কে দ্ৰাবিড় মুন্নেত্ৰ কাজাগম 21 নম্বৰ প্ৰশ্ন ভাৰতত আঞ্চলিক ৰাজনৈতিক দলৰ জন্মৰ মূল কাৰণবিলাক লিখা উত্তৰ 1 নম্বৰ সৰ্বভাৰতীয় ৰাজনৈতিক দলৰ বৈষম্যমূলক নীতি 2 নম্বৰ দেশখনৰ বিভিন্ন ভাষিক আৰু ধৰ্মীয় গোষ্ঠীৰ মাজত থকা ভিন্নতা 3 নম্বৰ সংখ্যালঘুসকলৰ মাজত থকা নিৰাপত্তাহীনতাৰ ভাৱ 4 নম্বৰ কেন্দ্ৰীয় চৰকাৰৰ অধিক কেন্দ্ৰীকৰণৰ প্ৰৱণতা আৰু ৰাজ্যিক সম্পদসমূহৰ ওপৰত অধিক কৰ্তৃত্ব লাভৰ প্ৰচেষ্টা 5 নম্বৰ সকলো ৰাজ্যৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ সমদৃষ্টিৰ অভাৱ 6 নম্বৰ ৰাষ্ট্ৰীয় দলৰ বা কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক নেতাৰ দুৰ্বলতা আদি 22 নম্বৰ প্ৰশ্ন ভাৰতত থকা আঞ্চলিক ৰাজনৈতিক দলৰ নাম লিখা উত্তৰ ডি এম কে এ আই এ ডি এম কে তামিলনাডুত আছে নবম মানৰ অসমীয়া মিডিয়ামৰ কিতাপখনত এই এ টো তোমালোকৰ নাই আচলতে এইটোৱে শুদ্ধ এইটো তোমালোকে দি দিবা আকালি দল পাঞ্জাৱত আছে তেলেগু দেশম অন্ধ্ৰপ্ৰদেশত নেশ্যনেল কনফাৰেন্স জম্মু কাশ্মীৰত অসম গণ পৰিষদ অসমত মিজো নেশ্যনেল ফ্ৰণ্ট মিজোৰামত শিৱসেনা মহাৰাষ্ট্ৰত নাগালেণ্ড পিপুলছ কনফাৰেন্স নাগালেণ্ড ঝাৰখণ্ড মুক্তি মৰ্চা ঝাৰখণ্ড আছে 23 নম্বৰ প্ৰশ্ন ভাৰতীয় গণতন্ত্ৰলৈ আঞ্চলিক দলৰ অৱদান কি উত্তৰ আঞ্চলিক দলৰ সৃষ্টিয়ে ভাৰতৰ ৰাজনীতিত কিছু প্ৰভাৱ বিস্তাৰ কৰিছে 1 নম্বৰ আঞ্চলিক দলৰ জন্মই ভাৰতবৰ্ষত একক দলৰ প্ৰাধান্যতা প্ৰত্যাহ্বান আনিছে 2 নম্বৰতে কেন্দ্ৰ আৰু ৰাজ্যৰ সম্পৰ্কৰ ক্ষেত্ৰত আঞ্চলিক দলৰ জন্মই এক যোগাত্মক দিশ প্ৰদান কৰিছে 3 নম্বৰ আঞ্চলিক দলৰ জন্মই দেশৰ ৰাজনীতিৰ তৃণমূল পৰ্যায়ৰ জনগণৰ অংশগ্ৰহণ অধিক সক্ৰিয় কৰিছে 4 নম্বৰ কেন্দ্ৰৰ ৰাজনীতিত আঞ্চলিক দলবিলাকৰ গুৰুত্বপূৰ্ণ ভূমিকাই সৰ্বভাৰতীয় ৰাজনৈতিক দলৰ আধিপত্য কিছু সীমাবদ্ধ কৰি গণতান্ত্ৰিক ভাৱধাৰা সবল কৰিছে 24 নম্বৰ প্ৰশ্ন গণতন্ত্ৰত বিৰোধী দলৰ ভূমিকা কি উত্তৰ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনে প্ৰকৃত সফলতা লাভ কৰিবলৈ হলে শক্তিশালী বিৰোধী দল থকাটো প্ৰয়োজন পৃথিৱীৰ প্ৰত্যেকখন গণতান্ত্ৰিক ৰাষ্ট্ৰতে বিৰোধী দলে লোৱা বলিষ্ঠ ভূমিকাই গণতন্ত্ৰক জনপ্ৰিয় চৰকাৰ ৰূপে প্ৰতিষ্ঠা কৰাত সহায় কৰিছে শাসনৰ দায়িত্বত থকা দলটোৰ বিপৰীতে বিৰোধীৰ আসনত থকা দলৰ ভূমিকা যথেষ্ট আছে এই বিৰোধী দলে তলত দিয়া কামবোৰ কৰে 1 নম্বৰ শাসনত থকা দলটোৱে যাতে জাতীয় স্বাৰ্থৰ বিপৰীতে গৈ কোনো কাৰ্য কৰিব নোৱাৰে তাৰ প্ৰতি চকু ৰাখিব লাগে 2 নম্বৰ চৰকাৰৰ আঁচনি আৰু পৰিকল্পনাবিলাক পৰ্যবেক্ষণ কৰি প্ৰয়োজন হলে চৰকাৰক সংসদৰ মজিয়াত সমালোচনা কৰিব পাৰে 3 নম্বৰ জনসাধাৰণৰ অভাৱ অভিযোগ আশা আকাংক্ষা সংসদৰ মজিয়াত দাঙি ধৰিব পাৰে 4 নম্বৰ প্ৰয়োজন হলে বিকল্প চৰকাৰ গঠনৰ বাবে সাজু থাকিব লাগে 5 নম্বৰ জনমত গঠন কৰিব লাগে 6 নম্বৰ জনগণক ৰাজনৈতিক শিক্ষা প্ৰদানেৰে ৰাজনৈতিক সজাগতা বৃদ্ধি কৰিব লাগে 6 নম্বৰ চৰকাৰে যাতে স্বেচ্ছাচাৰীভাৱে শাসন চলাব নোৱাৰে সেই ক্ষেত্ৰত চোকা নজৰ ৰাখিব লাগে 8 নম্বৰ প্ৰয়োজন সাপেক্ষে উচিত দিহা পৰামৰ্শ আৰু গঠনমূলক সমালোচনাৰে চৰকাৰৰ কাম কাজ গতিশীলতা প্ৰদান কৰিব লাগে 25 নম্বৰ প্ৰশ্ন মৰ্চা চৰকাৰ কাক বোলে উত্তৰ
যেতিয়া কোনো এটা বিশেষ ৰাজনৈতিক দলে একক সংখ্যাগরিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰিবলৈ অপাৰগ হয় তেতিয়া কেইবাটাও ৰাজনৈতিক দল একগোট হৈ চৰকাৰ গঠন কৰে। এনে চৰকাৰকে মৰ্চা চৰকাৰ বোলা হয়। 26 নম্বৰ প্ৰশ্ন, মৰ্চা বা সংযুক্ত চৰকাৰ ব্যৱস্থাটোৱে বৰ্তমান সময়ত বিশেষ গুৰুত্ব লাভ কৰাৰ কাৰণবিলাক কি? উত্তৰ, ৰাজনৈতিক দলৰ সংখ্যা বৃদ্ধি, একক ৰাজনৈতিক দলৰ প্ৰাধান্য হ্ৰাস, এটা নিৰ্বাচনত কোটি কোটি টকা খৰচ হোৱাৰ পিছত যদি চৰকাৰ গঠনত জটিলতা আহে তেন্তে পুনৰ নিৰ্বাচন পাতি চৰকাৰী ধনৰ অপব্যয় নহবলৈ মৰ্চা চৰকাৰ গঠন হয়। 4 নম্বৰতে চৰকাৰত আঞ্চলিক প্ৰতিনিধিত্বৰ বিষয়টোৱে মৰ্চা চৰকাৰ গঠনত গুৰুত্ব পায়। 27 নম্বৰ প্ৰশ্ন, কেন্দ্ৰত চৰকাৰ গঠন কৰা মৰ্চাসমূহ উল্লেখ কৰা। উত্তৰ, ইউনাইটেড ফ্ৰণ্ট, সংযুক্ত গণতান্ত্ৰিক মৰ্চা, ইংলিছত কয় ইউনাইটেড প্ৰগ্ৰেছিভ এলিয়েন্স UPA, ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মৰ্চা, নেচনেল ডেমক্ৰেটিক এলিয়েন্স NDA। 28 নম্বৰ প্ৰশ্ন, মৰ্চা চৰকাৰৰ দৌসমূহ লিখা। উত্তৰ, 1 নম্বৰ, ক্ষণস্থায়ী বা অস্থিৰতা হ'ল মৰ্চা চৰকাৰৰ এটা দৌ। মৰ্চাত অংশগ্ৰহণ কৰা দলসমূহৰ নিজা স্বাৰ্থত আঘাত কৰিলে তেনেদৰে যিকোনো সময়তে সমৰ্থন উঠাই লোৱাৰ সম্ভাৱনা থাকে আৰু ইয়াৰ ফলত কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ আগতে চৰকাৰখনৰ পতন ঘটে। 2 নম্বৰ, মৰ্চা চৰকাৰখন সাধাৰণতে দুৰ্বল প্ৰকৃতিৰ হয়। অংশগ্ৰহণকাৰী সকলো দলকে সন্তুষ্ট ৰাখিবলগীয়া হোৱাৰ বাবে এই চৰকাৰে কোনো বিষয়তে দৃঢ়তাৰে আগবাঢ়িব নোৱাৰে। 3 নম্বৰ, মৰ্চা চৰকাৰে দীৰ্ঘম্যাদী আঁচনি গ্ৰহণ কৰি কাৰ্যকৰী কৰা জটিলতাৰ সৃষ্টি হয়। 4 নম্বৰ, মৰ্চা চৰকাৰৰ অংশীদাৰী দলবিলাকৰ নেতাসকলৰ কিছুমানে ৰাজনৈতিক সুবিধা লাভৰ বাবে কাম কৰে। 5 নম্বৰ, চৰকাৰ গঠনৰ স্বাৰ্থত মৰ্চাই বহু ক্ষেত্ৰত ক্ষুদ্ৰ আঞ্চলিক আৰু সাম্প্ৰদায়িক স্বাৰ্থ অগ্ৰাধিকাৰ দিব লগা হয় বাবে কেতিয়াবা জাতীয় স্বাৰ্থত আঘাত কৰাৰ শংকা থাকে। 29 নম্বৰ প্ৰশ্ন, মৰ্চা চৰকাৰৰ গুণবোৰ লিখা। উত্তৰ, 1 নম্বৰ, মৰ্চা চৰকাৰ স্বেচ্ছাচাৰী নহয়, একক সংখ্যাগরিষ্ঠতা লাভ কৰি একদলীয় চৰকাৰ গঠন হলে চৰকাৰখন স্বেচ্ছাচাৰী হোৱাৰ আশংকা থাকে। কিন্তু মৰ্চা চৰকাৰত এই শংকা কম, কাৰণ যিকোনো সিদ্ধান্তই মৰ্চাৰ অংশীদাৰ দলবিলাকৰ মাজত হোৱা যথোচিত আলোচনাৰ পিছতহে লোৱা হয়। 2 নম্বৰ, মৰ্চা চৰকাৰত বিভিন্ন অঞ্চল আৰু বিভিন্ন জাতি গোষ্ঠীয়ে প্ৰতিনিধিত্ব কৰাৰ সুযোগ লাভ কৰে। মৰ্চাত অংশগ্ৰহণকাৰী বিভিন্ন আঞ্চলিক পৰ্যায়ৰ দলবিলাকে তেওঁলোকৰ স্থানীয় সমস্যাসমূহ সমাধান কৰিবলৈ সুবিধা পায়। 3 নম্বৰ, মৰ্চা চৰকাৰে বিভিন্ন ৰাজনৈতিক দলক এখন মজিয়ালৈ লগ লগোৱাৰ বাবে দলবিলাকৰ মাজত বুজাবুজিৰ ভাৱৰ সৃষ্টি হয়, ফলত জাতীয় ঐক্য সংহতি বৃদ্ধি পায়। 4 নম্বৰ, এটা নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাৰ পিছত চৰকাৰ গঠনত জটিলতা আহিলে দেশে আকৌ এটা নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিলে বহুতো ধন ব্যয় হয়। এনেকুৱা পৰিস্থিতিত মৰ্চা চৰকাৰ গঠনৰ প্ৰক্ৰিয়াই ৰাজহুৱা ধনৰ অপব্যয় ৰোধ কৰে। এইখিনিতে তোমালোকৰ প্ৰশ্ন উত্তৰ শিতানটো মই শেষ কৰিলোঁ। আজিতে এইখিনিতে মই তোমালোকক এটা কথা কওঁ যে এই প্ৰশ্ন উত্তৰখিনি PDF ফাইলত দিয়া আছে, তোমালোকে ডেছক্ৰিপশ্যন বক্সত চালে PDF ফাইলত গোটেইখিনি বস্তু পাই যাবা। তেনেহ'লে ধন্যবাদ।